নমস্কাৰ স্বাগতম জনাইছো আপুনি চাই আছে প্ৰাইম টাইম 18 মই গীতাশ্ৰী আৰু আৰম্ভণিতে ৰাজনীতিৰ এটা হেহতীয়া খবৰ বিজেপিৰ ভিতৰ চৰাত কি চলিছে হৰচন্ত্ৰৰ বলি হৈছে নেকি কৰবা বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা সভাপতিৰ আসনৰ পৰা ভৱেশ কলিতাক আঁতৰোৱাৰ বাবে ৰচনা কৰা হৈছে নেকি কৰবা এটা ব্লু প্ৰিণ্ট ভৱেশ কলিতাক আঁতৰাই কাক সভাপতি পতাৰ ব্লু কৌশল বা ব্লু প্ৰিণ্ট ৰচনা কৰিছে চক্ৰান্ত কৰিয়ে ভৱেশ কলিতাৰ বিৰুদ্ধে ভয়ংকৰ ষড়যন্ত্ৰ গোপনে চলিছে সভাপতি হাতাও অভিযান নিউজ 18 এক্সক্লুসিভ অসম প্ৰদেশ বিজেপিৰ সভাপতি পদৰ পৰা ভৱেশ কলিতাক আঁতৰোৱাৰ গোপনে ষড়যন্ত্ৰ চলিছে হেঙেৰাপাৰি ৰঙিয়াৰ জয়া কলিতাৰ অভিযোগেৰে ভৱেশ কলিতাক দুৰ্বল কৰি ষড়যন্ত্ৰৰ জালত পেলাইছে শিবিৰটোৱে খোদ দিছপুৰৰ পৰাই নিয়ন্ত্ৰিত হৈছে সভাপতিৰ বিৰুদ্ধে ষড়যন্ত্ৰৰ খেলখন বিজেপিৰ শক্তিশালী শিবিৰটোৱে ভৱেশ কলিতাৰ বিৰুদ্ধে অস্ত্ৰ হিচাপে ব্যৱহাৰ কৰিছে ফেচবুকত অভিযোগ অনা জয়া কলিতা নামৰ যুৱতীগৰাকীক যাৰ বাবে ইমান শক্তিশালী পদত থকাৰ পিছতো ৰঙিয়া থানাই এই পৰ্যন্ত ৰুজু কৰা নাই জয়া কলিতাৰ বিৰুদ্ধে ভৱেশ কলিতাই দিয়া গোচৰ অৱশ্যে এই ক্ষেত্ৰত নিজকে আইনৰ ছাত্ৰ আৰু অধিবক্তা বুলি কৈ আইনে নিজৰ পথ ল'ব বুলি তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিলে ভৱেশ কলিতাই অসম প্ৰদেশ বিজেপিৰ সভাপতি ভৱেশ কলিতাক এই সুযোগতে সভাপতি পদৰ পৰা আঁতৰাই শিবিৰটোৱে ৰাজ্যসভাৰ সাংসদ পবিত্ৰ মাৰ্ঘেৰিটা অথবা তেজপুৰৰ সাংসদ পল্লৱ ভূষণ দাসক সভাপতি পতাৰ পাং মেলিছে বুলি হেঙেৰাপাৰীৰ পৰাই ওলাইছে বুবু বাবা ৰাজ্যৰ প্ৰাক্তন মুখ্যমন্ত্ৰী তথা বিজেপিৰ সৰ্বোচ্চ নীতি নিৰ্ধাৰণ সমিতিৰ সদস্য সৰ্বানন্দ সোণোৱালক অসমলৈ আদৰাটোৱেই আছিল সভাপতি ভৱেশ কলিতাৰ মূল দোষ যাক লৈ ক্ষুণ্ণ হোৱা ষড়যন্ত্ৰকাৰী শিবিৰটোৱে জয়া কলিতাৰ ইস্যুটো আগুৱাই দি ৰাষ্ট্ৰীয় নেতৃত্বক হেঁচা প্ৰয়োগ কৰিছে সভাপতি কলিতাক অপহৰণৰ আনকি সেই শিবিৰৰ হেঁচাতে ৰঙিয়া থানাই গোচৰ পৰ্যন্ত লোৱা নাই বুলিও খবৰ আহিছে হেঙেৰাপাৰীৰ পৰাই কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সহযোগত ৰাজু বৰুৱাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট এক বা দুই বছৰ নহয় সুদীৰ্ঘ বাৰ বছৰ ধৰি এক চিকিৎসক দম্পতীৰ ঘৰত গাড়ী চালক হিচাপে আছিল এজন লোক কিন্তু সেই ঘৰটোত থাকিয়ে সেই ঘৰটোৰ সেই চিকিৎসক দম্পতীৰ কন্যাক অপহৰণ কৰিলে আৰু তাৰ পিছত ভঙাগড় আৰক্ষীৰ তৎপৰতাত কিছু সময়ৰ পিছতে কৰাপ্ত কৰা হ'ল অপৰাধীক আৰু লগতে উদ্ধাৰ কৰা হ'ল কণমানি পঞ্চম শ্ৰেণীত পঢ়ি থকা ছাত্ৰীক কিশোৰী অপহৰণৰ ৰুদ্ধশ্বাস নাটকৰ অৱসান পাঁচ ঘণ্টাৰ ভিতৰত অপহৃতক উদ্ধাৰ অপহৰণকাৰী গ্ৰেপ্তাৰ মহানগৰীৰ চিকিৎসক দম্পতীৰ পঞ্চম শ্ৰেণীৰ সন্তানৰ অপহৰণৰ আঁৰত ঘৰখনত বাৰ বছৰ ধৰি কৰ্মৰত হৈ থকা গাড়ী চালক আন দিনাৰ দৰে বৃহস্পতিবাৰে সন্ধিয়াও শ্ৰীনগৰৰ ঘৰৰ পৰা চিকিৎসক দম্পতীৰ পঞ্চম শ্ৰেণীৰ কন্যাক টিউচনলৈ নিছিল গাড়ী চালক নৰহৰি বৰ্মনে কিন্তু বহু পৰলৈকে ঘৰলৈ উভতি নাহিল কন্যা গাড়ী চালক নৰহৰিলৈ ফোন কৰিলে উদ্বিগ্ন মাতৃয়ে ফোনত কন্যাক অপহৰণ কৰাৰ কথা কৈ নৰহৰিয়ে দাবী কৰিলে 7 লাখ টকাৰ মুক্তিপণ 10-12 বছৰ হৈ গৈছে ই থকা ৰিচেণ্টলি বিয়াও কৰিছে এইবিলাক আছে হঠাতে টিউচনৰ পৰা ৰিটাৰ্ণ আহোঁতে যেতিয়া দেৰি হৈ আছে দেখা পাই মাকে ফোন কৰিলে ড্ৰাইভাৰক যে তই ক'ত আছোঁ বুলি সি কয় যে মই আপোনাৰ ছোৱালীক কিডনেপ কৰিছোঁ মোক পইচা দিয়ক পইচা দিলেহে মই আপোনাৰ ছোৱালীক এৰিম এতিয়া একিউজক ধৰিছে পুলিচ খুব ভাল কাম কৰিছে ডেফিনেটলি ক'বই লাগিব লগে লগে হোৱা ধোৱা লাগিল ঘৰখনত চিকিৎসক দম্পতী কাষ চাপি ভঙাঘৰ আৰক্ষীৰ আৰক্ষীয়ে ট্ৰেক কৰিলে নৰহৰিৰ মোবাইল নম্বৰৰ লোকেশ্যন খন্তেক উদ্বিগ্নতাৰ পাছত খানাপাৰাৰ গণেশ মন্দিৰৰ কাষত নৰহৰি বৰ্মনৰ মোবাইলৰ অৱস্থিতি ধৰা পেলালে আৰক্ষীয়ে পাঁচ মুহূৰ্ততে হাতত হাৰে ভৰিত হাৰে নৰহৰিৰ ওপৰত জঁপিয়াই পৰিল ভঙাগড় আৰক্ষীৰ দল
আরক্ষীর অভিযানত জালত পড়ল অপহরণকারী নরহরি বর্মন। উদ্ধার হল পঞ্চম শ্রেণীর ছাত্রীগারী। তিনটা টিম মই ফটাফট রেডি করিলো আর ইমিডিয়েট ইনফরমেশন দিয়া হল। তাতে আমার এসওজি টিম এটা আছে অফিসত, ইমিডিয়েট গোল লেড বাই আমার কনস্টেবল জিতেস আছে গোল। তো ইমিডিয়েট গৈ পেলায় লোকেশন লয় পেলায় আমি উইদিন হাফ এন আওয়ার 40 মিনিটস মানত আমি খানাপাড়া গণেশ মন্দিরের ওসব ড্রাইভারজনক ধরবলে সক্ষম হল। আর সবতকে ডর কথা যে ছালীজনীক একু ক্ষতি নোহাকে তাইক উদ্ধার করলে। তারপর আরক্ষীর জালত পড়ার পাছতে লেটু হেটু হয়ে পড়া নরহরি বর্মনে স্বীকার করলে অপরাধ। 7 লাখ টাকা কিন্তু 12 বছরে নিমখ খোৱাৰ পিছত কিয় নিমখ হারামি করলে নরহরি বর্মনে? মাহে 2000 কৈ টকা ঘুরাই দিয়ার প্রতিশ্রুতিরে বিয়ার সময়ত গৰাকীৰ পৰা 1.5 লাখ টকা ধারে লৈছিল নরহরি বর্মনে। পিছে বিয়ার পিছতে কাম এৰি দিয়ার প্রস্তাব দিলে নরহরিয়ে। গৰাকীয়ে এই প্রস্তাব মানি নোলোৱাৰ বাবে নরহরি বর্মনে ললে নরপিশাচৰ রূপ। 12 বছর ধরে গাড়ি চালক হিসাবে কাম করা নরহরির কাণ্ডত হতভম্ব হয়ে পড়েছে গৰাকী। বহুত বছর ধরে এই অবিশ্বাস করবলিয়া হরিয়ে নহয়। কেতিয়াবা মানুহে কিবা বিপদত পড়িও কি করব হে ঠিক নাই নহয়। এইবিল যি করেছে এটা পুলিশে নিজের কাম করবলে দিয়ক। এটা ই হাজারটা কথা কব, এইবিল এক কথা নহয়। এটা মানুষ আপনার ঘরতো কাম করব পারে, সি কালি কিবা এটা কথা কই দিলে তো আর নহল। ভাস্কর জ্যোতি হাজরিকার রিপোর্ট, News18 অসম নর্থ ইস্ট। দিল্লীত ঐতিহাসিক শান্তি চুক্তি স্বাক্ষর করে গুয়াহাটীত উপস্থিত হয়েছে আদিবাসী সংগঠনের নেতৃত্ব। আর কেন্দ্রীয় সরকারের সঙ্গে শান্তি চুক্তি স্বাক্ষর হওয়ার পিছত গুয়াহাটীত উপস্থিত হওয়া আদিবাসী সংগঠনের প্রতিনিধিক নেতৃত্বক ঢুলে ডকরে জানা হল আদরণি। গুয়াহাটীত 5 আদিবাসী সংগঠনের সদস্যক উষ্ম আদরণি। বর্ঝার বিমানবন্দরত প্রতিফলন ঘটিল বর্ণিল জনজাতীয় কৃষ্টি সংস্কৃতির। বৃহস্পতিবারে কেন্দ্রীয় সরকারের শান্তি চুক্তি স্বাক্ষর করে আজি গুয়াহাটী বর্ঝার বিমানবন্দরত উপস্থিত হয় 5 শতাধিক সদস্য। বিরসা কমান্ডো ফোর্স, আদিবাসী পিপলস আর্মি, অল আদিবাসী ন্যাশনাল লিবারেশন আর্মি, আদিবাসী কোবরা মিলিটারি অব আসাম আর সাউতাল টাইগার ফোর্স এই প্রতিটি সংগঠনের নেতাই ধন্যবাদ জানালে কেন্দ্র তথা রাজ্য সরকারক। এক দীঘলিয়া সংগ্রামের পরিক্রমার ঘটাই আজি আমি আদিবাসী রাইজর ভবিষ্যৎ অধিকার দেশের রাজনীতির সুরক্ষিতভাবে দলিল স্বাক্ষর করে আজ আমি উভতি আইসো। আজির পৰা এটা ঐতিহাসিক দিন আরম্ভ হল অসমৰ আদিবাসীৰ কাৰণে, যেটো আমি স্বাধীনতাৰ পিছৰ পৰা আজিলৈকে যেটো অধিকাৰ পোৱা নাছিলো। আদিবাসী উগ্রপন্থী সংগঠনৰে শান্তি চুক্তি ৰূপায়ণৰ ক্ষণত বোকাখাটত দেখা গল বিজয় উল্লাস। অসমৰ আদিবাসী সকলৰ সমস্যা সমাধানৰ দাবীত গঠন হোৱা উগ্রপন্থী সংগঠনৰ যুদ্ধ বিৰতি গোটে বোকাখাটত যোৱা নিশা পালন কৰিলে বিজয় দিবস। বোকাখাট মহকুমার আন্লা সংগঠনের প্রাক্তন সদস্য আর আচ্ছার নেতৃত্বই জাতিটির প্রাণ আহুতি দিয়া শহীদ সকলক শতাধিক বন্তি প্রজ্বলন করে শ্রদ্ধাঞ্জলি জানায়। আনহাতে 5 আদিবাসী সংগঠনের শান্তি চুক্তির পিছতে বিটিআর প্রধান প্রমোদ বড়ুয়ে কলে, এতিয়া আপনি জঙ্গলত থাকি পেলায় সমাজ সেবা করব নোৱাৰে, এতিয়া আপনি আহি সমাজের মাজত থাকি সমাজ সেবা করব লাগিব। হয় যে আপনি রাইটর কারণে কথা কৈছে, অধিকারণে কথা কৈছে বিভিন্ন কথা কৈছে, এইটো ঠিকই আছে। বাট আজির যেটো সময় সায়েন্স এন্ড টেকনোলজি, নতুন এটা ইকোনমিক অর্ডার আহিছে, গোটেই বিশ্বত এটা যেটো এটা ট্রেন্ড চলি আছে। ব্যুরো রিপোর্ট, News18 অসম নর্থ ইস্ট। শ্রেণীকোঠাত এইবার গজরাজ, গহীন গম্ভীর খোঁজ দিলে করিডরের মাঝে মাঝে, ঘটনাটা আন করু নহয় গুয়াহাটির। শ্রেণীকোঠাত হাতি, ক্লাস ভাঙি দিয়ে নাকি? হাবি এরি পড়াশালি পালেহি এইবার গজরাজ।
দুয়োফালে শ্রেণীকোঠা, মাজত করিডরে দিয়ে এখোজ দুখোজকৈ গজরাজর গম্ভীর খোঁজ। আগে আগে গজরাজর গমন, পাশে পাশে বনকর্মী আর দুই এজন উপস্থিত লোক। ঘটনাটো আন করু নহয় গুৱাহাটীৰে, আৰু বিদ্যালয়খন নাৰেঙ্গীস্থিত আৰ্মি পাব্লিক স্কুল। হাতী স্কুলত সোমাই অহাৰ লগে লগেই লাগিল হোৱাদোৱা, আতংকিত হৈ পৰিল সকলো। খবৰ দিয়া হল বন বিভাগক। বহু সময় ধৰি স্কুলখনৰ ভিতৰতে মুক্ত বিচৰণ কৰি ফুৰা বন্য হস্তীটোক অৱশেষত উপস্থিত হোৱা বন বিভাগৰ লোকে পুনৰ আমচিঙলৈ উভতাই পঠিয়াবলৈ সক্ষম হয়। লক্ষণীয় বিষয়টো হল স্কুলখনৰ ভিতৰত মুক্ত বিচৰণ কৰি থাকিলেও কোনো ক্ষয় ক্ষতি নকৰাকৈ আঁতৰি যায় হাতীটো। বনাঞ্চলত খাদ্যৰ অভাৱ, যাৰ বাবে এতিয়া মানুহৰ বসতি খাদ্যৰ সন্ধানত প্ৰায় সোমাইছেহি বন্য হস্তী। কংক্রিটর মহানগরীর নারেঙ্গী অঞ্চলত প্রায় দেখা যায় বন্যহস্তির মুক্ত বিচরণ। নারেঙ্গী সেনা ছাউনির হাতগাঁও অঞ্চলত প্রায় উলায় বনরিয়া হাতী, কেতিয়াবা যদি হাতগাঁওর বাটপথ, কেতিয়াবা আকৌ নারেঙ্গীর সেনা ছাউনি, আর এইবার বন্যহস্তি সোমালহি বিদ্যালয়ত। মাটিৰ পৰা অজয় বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। আৰু কাইলৈ বিশ্বকৰ্মা পূজা দেখা গৈছে, ব্যাপক প্ৰস্তুতি। বিশ্বকৰ্মা পূজা উপলক্ষে বিশ্বখনিকৰক পুঁজিবলৈ সাজু হৈ পৰিছে ৰাজ্যবাসী। বজাৰে বজাৰে গ্ৰাহকৰ ভিৰ বাঢ়িছে। নিজৰ প্ৰতিষ্ঠানকণ, কাৰিকৰী প্ৰতিষ্ঠান বিশেষকৈ সুন্দৰকৈ চাফ চিকুণ কৰি সজাই পৰাই তোলা হৈছে। প্ৰান্তে প্ৰান্তে পূজাৰ আয়োজন চলিছে, ঠায়ে ঠায়ে মণ্ডপৰ আয়োজন, আৰু ঠায়ে ঠায়ে আয়োজন কৰা হৈছে দিনজোৰা কাৰ্যসূচীৰে পূজা। সম্পূৰ্ণ আমি যি যি পূজাৰ পৰিৱেশ সেয়া আমি কাইলৈৰ দিনটোত আপোনালোকক দেখুৱাই যাম পুৱাৰ ভাগৰে পৰা। কিন্তু আজি পূজাৰ প্ৰাক মুহূৰ্তত যদি আপুনি বজাৰলৈ যায়, যথেষ্ট ভিৰ বাঢ়িছে গ্ৰাহকৰ, আৰু সমান্তৰালকৈ বজাৰত কোনোবাই যদি ফুলৰ মালা ক্ৰয় কৰিছে, কোনোবাই বিশ্বখনিকৰ মূৰ্তি এই মুহূৰ্তত লৈ যাবলৈ চেষ্টা কৰিছে। আমি কিছু সময় পিছতে বজাৰলৈ আপোনালোকক লৈ যাম। অতীতৰ কৃপাঞ্চল আছে, কৃপাঞ্চলে আমাক দেখুৱাব সেই কিছু দৃশ্য। বজাৰত মূৰ্তি উপলব্ধ হৈছে এতিয়া, আৰু সংযুক্ত হৈছে আমাৰ সাংবাদিক কৃপাঞ্চলৰ সৈতে। কৃপাঞ্চল ক'ত উপস্থিত আছে, আৰু বিশ্ব খনিকৰক পুঁজিবলৈ যিধৰণে সাজু হৈছে ৰাজ্যবাসী, নিশ্চয়কৈ বজাৰতো ভিৰ বাঢ়িছে এই মুহূৰ্তত গ্ৰাহকৰ? একদমে বহুত বেছি পৰিমাণে বাঢ়িছে গীতাশ্ৰী। আমি ভিৰত যেনে তেনেহে সোমাই আহিব পাৰিছোঁ। বিৰাট আপুনি কোৱাৰ দৰে সকলোফালে ব্যস্ততা বাঢ়িছে। এয়া হৈছে ফুল, যি ধৰণে আপোনালোকে সঞ্জয় পৰা আমাৰ সৈতে আছে কেমেৰা পাৰ্চন, তেখেতে দেখুৱাই যাবলৈ চেষ্টা কৰিব। এইসমূহ ক্ৰয় কৰিবৰ বাবে এতিয়া সম্পূৰ্ণৰূপে বজাৰত ভিৰ লাগিছে। আমি গণেশগুৰিত আছোঁ, গণেশগুৰিৰ দৃশ্য আমি দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াতে মূৰ্তিসমূহো আছে, আমি যদি কাষেৰে আহিব পাৰোঁ, তাৰপিছত আমি মূৰ্তিসমূহ দেখুৱাবলৈ চেষ্টা কৰিম। ইয়াতে মূৰ্তিসমূহ বিক্ৰী কৰি আছে, তেওঁলোকে বিক্ৰেতাসকলৰ সৈতে কথা পাতিম গীতাশ্ৰী। আৰু লগতে লাড্ডু ওলাইছে, বিৰাট ধুনীয়া ধুনীয়া লাড্ডু, তাত ভিতৰত কেইটা আছে আমি সেয়াও চাবলৈ চেষ্টা কৰিম। তেওঁলোক বাহিৰত আছে, তেওঁলোকে কৈছে দাদা আমি লাড়ুৰ কথাও কিন্তু ভালকৈ কম, ক'ৰ পৰা আনিছোঁ কি কথা গোটেইখিনি কথা ক'ব গীতাশ্ৰী। যিহেতু এটা সুন্দৰ পৰিৱেশ, দাদা আপোনাৰ পৰা জানিব বিচাৰিম, ক'ৰ পৰা আনিছে আপোনালোকে আৰু এতিয়া কি আশা কৰে, কেতিয়ালৈকে বিক্ৰী হোৱাৰ সম্ভাৱনা আছে? এইটো আহিছে আপোনাৰ কলিকাতাৰ পৰা, মানে ৰাতি 10টালৈকে বিক্ৰী হ'ব। এটা দৰ দাম কৰিলে আপোনালোকে কিমান কমত দিবগে? এই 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 এইকেইটা যিকেইটা আমি দেখিছোঁ মূৰ্তি, এয়া কিমানকৈ দিব আপোনালোকে শেষ দাম? এইটো মানে 8000 টকা বিক্ৰী হৈ আছে। আচ্ছা, আৰু একেবাৰে বেছি দাম থকা? বেছি দাম থকা মানে 1500-2000 ইমান আছিল আর কি, সেইবোৰ সব বিক্ৰী হৈ গৈছে, গোটেইখিনি বিক্ৰী হৈ যাব। বিক্ৰী হৈছে, নিশ্চয়। মূৰ্তিসমূহ আমি দেখুৱাইছোঁ গীতাশ্ৰী, সমান্তৰালকৈ আপোনাক বজাৰ দেখুৱাম। যিহেতু আপুনি বজাৰৰ কথা কৈছে, আৰু ৰবাব টেঙাৰ কথা যদি নকওঁ আধৰুৱা হ'ব আজিৰ বিশ্বকৰ্মাৰ পূজাৰ। আমি ইয়াতে কলপুলিসমূহ দেখুৱাবলৈ চেষ্টা কৰিম, সঞ্জয় বৰাক অনুৰোধ জনাম। ইয়াতে কলপুলিসমূহ আছে ধুনীয়াকৈ, এইসমূহ ফুলৰ মালা দেখিবলৈ পাইছোঁ। এই ফুলৰ মালা ক'ৰ পৰা আহিছে, হাজোৰ পৰা আনিছে নে ক'ৰ পৰা আনিছে? মানে ফেঞ্চিত হাজোৰ পৰা আহিছে, তাৰপাছত আপোনালোকে কিনিছে? আৰু আগতকৈ ভাল হৈছে, বজাৰ আগতকৈ কেনেকুৱা হৈছে? আগতকৈ বেয়া অলপ এইবাৰ।
বিজুলীর আজব বিলক লৈ মন্ত্রীর ভাষ্য প্রায় দুঘণ্টার ভিতরতে ভাষ্য সলালে মন্ত্রী পীযুষ হাজরিকায়। প্রথমে চাকরিয়ালর দরমহা বাড়ের বাবে বিজুলীর বিল বহাতু এক প্রকার স্বাভাবিক প্রক্রিয়া বলে যুক্তি দাঙি ধরেছিল মন্ত্রীগিয়ে, কিন্তু রাজ্যজুড়ি বিরূপ প্রতিক্রিয়া দেখার পিছতে সুর সলালে মন্ত্রী। স্মার্ট মিটারর বিজুতির বাবে বিজুলী বিলত বিসঙ্গতি হওয়ার কথা স্বীকার করেছে মন্ত্রী পীযুষ হাজরিকায়। মই এটাটো ইনক্রিমেন্ট আপোনালোকৰ দৰমহা প্ৰত্যেক মাহে নাবাহে নেকি নাজানো, চৰকাৰী বাহে মই নাজানো, আপোনালোকৰ নাজানো কেনে কৈছোঁ। চৰকাৰৰ চাকৰিয়াল প্ৰত্যেক বছৰে 200-300 বাঢ়ি যায়, গতিকে মই বহুত বেছি বাঢ়ি গ'লে ময়ো বেয়া পাম, বহুত বেছি বাঢ়ি গ'লে মোৰো কষ্ট হ'ব। নিয়ম মাফিকটো বাঢ়িব, মই আপোনাক কৈছোঁ নিয়ম মাফিকটো বাঢ়িব, যদি বহুত বাঢ়িছে আমি নিশ্চয়কৈ আলোচনা কৰিম, কিন্তু যিহেতু চৰকাৰী চাকৰিয়ালৰ দৰমহা প্ৰত্যেক মাহে 200-300-500 ইনক্ৰিমেণ্ট লাগে, গতিকে বিদ্যুতৰ মাচুলটো অলপ বাঢ়িব। যিখিনি নতুন স্মাৰ্ট মিটাৰ লগোৱা হৈছে ক'ৰবাত ক'ৰবাত অলপ টেকনিকেল ফল্ট হোৱা পৰিলক্ষিত হৈছে, আৰু ইতিমধ্যে APDCLৰ তৰফৰ পৰা এটা প্ৰেছ ৰিলিজো দিয়া হৈছে, য'ত য'ত ছাডেন হাইক হৈছে, আনএক্সপেক্টেড হাইক হৈছে, সেই গোটেই মেচিনসমূহ নতুনকৈ ৰিডিং কৰা হ'ব, মেচিনসমূহ চেক কৰা হ'ব, আৰু যাৰ ক্ষেত্ৰত তেনেকুৱা হৈছে তাক APDCLে এড্ৰেছ কৰিব। আৰু এটা কাৰণ হৈছে খুব ফাইভ পাৰ্চেণ্টহে এতিয়া ইলেক্ট্ৰিচিটি বিল হাইক হৈছে 5%। তাৰো কাৰণটো কেনেকুৱা, এই মুহূৰ্তত অলপ ইণ্টাৰনেশ্যনেল মাৰ্কেটত গেছৰ দাম, তেলৰ দাম বাঢ়ি যোৱাৰ কাৰণে অলপ ইলেক্ট্ৰিচিটিও বাঢ়ি গৈছে, কিন্তু আমি আশা কৰোঁ যে অহা 2 মাহৰ পাছত বা 3 মাহৰ পাছত আকৌ ইলেক্ট্ৰিচিটিৰ এই যি হাইক হৈছে সেইটো তললৈকে নামি আহিব। আৰু এটা কাৰণত ইলেক্ট্ৰিচিটি বিল বেছি পৰিলক্ষিত হোৱা হৈছে যে জুলাই মাহতকৈ আগষ্ট মাহত যথেষ্ট গৰম হোৱাৰ কাৰণে মানুহে ফ্ৰিজ, ফেন, AC এইবিলাক অলপ বেছি ব্যৱহাৰ কৰাৰ কাৰণে ইলেক্ট্ৰিচিটি বিল বেছি বাঢ়িছে। মুঠৰ ওপৰতে গোটেই বিল বঢ়া প্ৰসংগটোৱে কিন্তু শেহতীয়াকৈ যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰি আছে। আৰু ইফালে বাতৰি কাকতত স্পষ্টীকৰণ দি মাচুল বৃদ্ধি সন্দৰ্ভত তুলুঙা মন্তব্য কৰিছে APDCLে। জুন জুলাই মাহত গৰম বঢ়াৰ বাবেহে আচলতে উপভোক্তাৰ বিদ্যুৎ মাচুল বঢ়াৰ কথা কৈছে। পরবর্তী খবর, দুর্গা পূজাক লৈ প্রশাসনে দিছে SOP, দোকানত বিক্রি কৰিব নোৱাৰিব নিচাযুক্ত সামগ্রী, কাজিয়া রোধ কৰিবলৈ এই সিদ্ধান্ত প্রশাসনের। আর নিচাযুক্ত বস্তু বিক্রি হওয়ার খবর লাভ করলে আরক্ষী লব ব্যবস্থা, পূজা কমিটির বিষয়ববীয়ার থাকিব লাগিব আই কার্ড, প্রবেশ আর প্রস্থানের পথ হব লাগিব পৃথক পৃথক, বেলেগ বেলেগ পথে প্রবেশ করব পাৰিব আর প্রস্থানেরও বাট হব লাগিব বেলেগ, মহিলার বাবে থাকিব লাগিব শাড়ি, পৃথক শাড়ি, আর প্রবেশ আর প্রস্থানের পথ বেলেগ বেলেগ হওয়ার উপরও কমিটির লোকে বাহন পূজা মণ্ডপত সমীপত ৰখাব নোৱাৰিব, পূজাস্থলীৰ ভিতৰত দিব নোৱাৰিব, দোকান পোহাৰ, দোকান দিয়াৰ ক্ষেত্ৰত নিয়ম মানিবলৈ আহ্বান জনালে, ৰাস্তাত পেণ্ডেল পাতি অনুষ্ঠিত কৰিব নোৱাৰিব পূজা, সেয়া এটা গুৰুত্বপূৰ্ণ এটা ঘোষণা বা SOP য'ত ৰাস্তাত পেণ্ডেল পাতি অনুষ্ঠিত কৰিব নোৱাৰিব পূজা, আৰু PWDৰ পৰা ল'ব লাগিব NOC পূজাৰ ক্ষেত্ৰত, পূজা পাতিবলৈ আৰু পূজা অনুষ্ঠিত কৰিবলৈ DCPৰ পৰা ল'ব লাগিব অনুমতিও। ইফালে পূজা মণ্ডপত থাকিব লাগিব CCTVৰ ব্যৱস্থা, সম্পূৰ্ণ গোটেই ব্যৱস্থা নিৰীক্ষণত থাকিব লাগিব, পৰ্যাপ্ত পোহৰৰ ব্যৱস্থা থাকিব লাগিব, পূজা কমিটিয়ে সেইখিনি যোগাৰ কৰিব লাগিব, APDCLৰ পৰা ল'ব লাগিব অনুমতি, আৰু আনহাতে জাবৰ নিষ্কাশনৰ বাবে GMCৰ পৰা দুবাৰ যাব বাহন, ইয়াৰ এটা ব্যৱস্থা কৰা হৈছে, আৰু পূজা মণ্ডপৰ দায়িত্বত থকা যিসকল লোক তেওঁলোকৰ নাম থাকিব লাগিব বেনাৰত, সাংস্কৃতিক অনুষ্ঠানৰ বাবে বান্ধি দিয়া হ'ব সময়সীমা, প্ৰতিমা বিসৰ্জনৰ বাবেও থাকিব বিশেষ নীতি নিয়ম, নদীৰ পৰিস্থিতিৰ বাবে দুটাকৈ জেটি নির্মাণ কৰিব পাৰিব, আৰু পাণ্ডু পৰ্টত প্ৰতিমা বিসৰ্জন নকৰিবলৈ ৰেলৱেৰ আহ্বান, পাণ্ডু পৰ্টত নহ'ব পাৰে, অৰ্থাৎ এইবাৰ প্ৰতিমা বিসৰ্জন পৰ্ব, বেটকুচি, বশিষ্ঠ, কাছাৰীঘাট, সোণচালিত হ'ব বিসৰ্জন পৰ্ব, ট্ৰাফিক জাম হোৱাৰ আশংকা আছে, পূজাৰ সময়ছোৱাত বহুতেই লোক ওলাই আহে, পূজা চাবলৈ ওলাই যোৱাৰ পৰিপ্ৰেক্ষিতত যান জঁটৰ সৃষ্টি হয়, আৰু গুৱাহাটীৰ বিভিন্ন স্থানত চলি আছে পথ নিৰ্মাণৰ কাম, লগতে অগ্নি নিৰ্বাপক, আপাতকালীন বিভাগৰ বিষয়া থাকিব লাগিব মণ্ডপসমূহত, সেয়া এটা অন্যতম গুৰুত্বপূৰ্ণ দিশ, বিসৰ্জনস্থলী থাকিব SDRF বাহিনী, অগ্নি নিৰ্বাপনৰ বাহন যাব পৰাকৈ পথ মুকলি ৰাখিব লাগিব, সেই আহ্বান জনোৱা হৈছে SOPত।
পৰৱৰ্তী খবৰ। ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ অধ্যক্ষ মুকেশ আম্বানীয়ে অন্ধ্ৰপ্ৰদেশৰ তিৰুমালা তিৰুপতি দেৱস্থানম মন্দিৰত ভগৱান ভেংকটেশ্বৰক ভ্ৰমণ কৰি পূজা প্ৰাৰ্থনা আগবঢ়ালে। আৰু মুকেশ আম্বানীক সংগ দিলে কনিষ্ঠ পুত্ৰ অনন্ত আম্বানী আৰু ভাবি বোৱাৰী ৰাধিকা মাৰ্চেণ্টে। আম্বানীয়ে তেওঁৰ পৰিয়ালৰ সৈতে পুৱাই অভিষেকম আৰু নিৰাপদ দৰ্শন কৰি ক্ষমা কৰিব সেৱা লয় তিৰুমালা তিৰুপতি দেৱস্থানৰ কাৰ্যবাহী বিষয়া ধৰ্ম ৰেড্ডীয়ে আম্বানীক আদৰণি জনায়। মন্দিৰ দৰ্শনৰ পিছত ৰংগনায়ক মণ্ডপৰ পণ্ডিতসকলে আম্বানী পৰিয়ালক বৈদিক আশীৰ্বাদ দিয়ে। মন্দিৰ ভ্ৰমণ কৰি মুকেশ আম্বানীয়ে ক'লে তিৰুমালা মন্দিৰটো প্ৰতি বছৰে উন্নতি হৈছে।